আজি অলপ বেলেগ ধৰণে ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আচলতে এতিয়া 12:30 বাজিও পাৰ হ'ল, 1 বাজিব হ'ল আৰু মই বনাই আছোঁ দুপৰীয়াৰ ভাত সাঁজ। আজি ৱেলকম দিছে, আজি গম পাইছে আপোনালোকে মই কি বনাবলৈ লৈছোঁ। আজি বনাইছোঁ হাঁহ মাংসৰ লগত কোমোৰা দি, একদম চিম্পল জেনেৰেল আমি যেনেকৈ বনাওঁ তেনেকৈ বনোৱা হৈছে, বিশেষ একো নাই কৰা। আৰু তাকে আপোনালোকক অকণমান দেখাইছোঁ আৰু ভিডিঅ'টো চাই থাকক, পিছলৈকে বহুত কিবা কিবি দেখাম। আৰু যদি ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। গতিকে বলক ভিডিঅ'টো বাকীখিনি চাই লওঁ। আপোনালোকেতো দেখিলে কেৰাহীত প্ৰথমে মই পিঁয়াজ আদা নহৰুখিনি ভাজি ললোঁ ভালদৰে। তাৰপাছত মাংসখিনি দিলোঁ আৰু মাংসত মই বেলেগ মছলা একো নাই দিয়া, নিমখ হালধি জিৰা ধনিয়া পাউডাৰ দিছোঁ আৰু কচুৰি মেথি দিছোঁ অলপ গোন্ধটো ভাল ওলাবৰ কাৰণে। আৰু এইখিনি এতিয়া ভালদৰে অলপ তেলতে ভজাৰ পাছত মই অকণমান পানী দি দিছোঁ যাতে মছলাখিনি লাগি নাযায়। আৰু পানীখিনি একেবাৰে শুকাই যোৱালৈকে এইখিনি এতিয়া এনেকৈ হাই ফ্লেমতে থাকিব দিম। আৰু পানী শুকাই গ'ল, শুকাই মাংসৰ পৰা আকৌ তেল ওলালে, ওলোৱাৰ পাছত মই এতিয়া ইয়াতে কোমোৰা আৰু আলু দি দিছোঁ। এইখিনি এতিয়া একদম মিডিয়াম টু ল' ফ্লেমতেই মাংসৰ তেলতেই ভাজি ভাজি আলুখিনি যাতে একেবাৰে ফ্ৰাই হৈ যায় তেনেকুৱালৈকে ভাজি থাকিম। আলুখিনি ফ্ৰাই হৈ গ'ল, এতিয়া মই ইয়াতে অকণমান পানী দিছোঁ, জোলৰ জোখেৰে নহয়, এইখিনি অকণমান সিজিবৰ কাৰণেহে দিছোঁ। এইখিনি যেতিয়া একেবাৰে শুকাই যাব পানীখিনি তেতিয়া মই আকৌ জোলৰ জোখেৰে দিম। মই যিহেতু আজি দাইল নবনাওঁ গতিকে মাংসখিনি অকণমান গ্ৰেভি কৰিম আৰু এতিয়া এইখিনি ঢাকন দি পেলাই সিজিবলৈ কাৰণে ৰাখি দিম। আৰু যেতিয়া এইখিনি পানী শুকাই যাব তেতিয়া আৰু অকণ পানী দি দিম মই জোলৰ কাৰণে। আৰু পানীখিনি শুকাই আহিলে দেখিছেই, এবাৰ মই দিছোঁ জোলৰ কাৰণে পানী। আৰু এইখিনি উতল অহাৰ পাছত যেতিয়া সব ভিজি যাব তেতিয়া মই গেছটো অফ কৰি দিম। এইখিনি উতলিবলৈ মই বেলেগ এটা বাৰ্ণাৰলৈ দি দিলোঁ আচলতে কেৰাহীটো। আৰু এইখিনি নমোৱাৰ 2-3 মিনিটমানৰ আগতে মই গৰম মছলা দি দিছিলোঁ, এতিয়া এইখিনি হৈ গ'ল, মই অফ কৰি থৈ দিম গেছটো। এয়াই আজি আমাৰ লাঞ্চ, লগত আছিলে নেমু আচাৰ জলকীয়া, বাচ ইমানেই আজি দুপৰীয়া। হে গাইজ ৱেলকাম বেক। আজি মই অকণমান মেক অভাৰ কৰিম বুলি ভাবিছোঁ এটা বস্তু, তাকে আপোনালোকক দেখাওঁ। আচলতে বহুত দিনীয়া পুৰণি এখন টেবুল আছে, মোৰ শাহুমাৰ চাগে লগত অনা নেকি, মই একদম চিয়'ৰ নহয় দেই কথাটো, মই ভাবিছোঁহে তেওঁ মানে মই তাহানিৰ পৰা দেখি আহিছোঁ। এই কাপোৰখন আজি দুমাহমান হ'ল এখন পাৰি থৈছোঁ, এইখন আচলতে এখন গামোচা হয়। গামোচা মানে কোনোবাই গিফ্ট দিয়া আছিলে, কোনে দিছিলে মনত নাই, কিন্তু এইখন এনেকুৱা। আৰু দুমাহমান ধৰি এইখনেই টেবুলৰ ওপৰত পৰা আছে, কিন্তু মই ভাবিছোঁ এতিয়া এইখনকে কাটি কুটি অকণমান টেবুলখন ধুনীয়া লগাকৈ বনাওঁ বুলি। সেইকাৰণে ভাবিছোঁ যে যেতিয়া কামটো কৰিবলৈ লৈছোঁৱেই আপোনালোককো দেখাওঁ কেনেকৈ কৰিম। প্ৰথমে মই গামোচাখনৰ আগকেইটা এনেকৈ মিলাই পেলাই জইন কৰি দিলোঁ। আচলতে আঁচলটো এনেকৈ টেবুলখনৰ মাজত পৰাকৈ দিম বুলি ভাবিছিলোঁ, ডিজাইনটো ধুনীয়া আহিব বুলি, সেই বুলিয়ে ভাবি চিলাইও দিলোঁ। জইন কৰাৰ পাছত দেখিলোঁ যে আগকেইটা ভালকৈ নিমিলিলে। এয়া দেখিছেনে আগা গুৰিয়া হৈ থাকিলে, ভালকৈ নিমিলিলে। আচলতে বোৱা যিহেতু হয় অকণ ইফাল ইফাল হ'ল চাগে, আগকেইটা নিমিলিলে তো এনেকৈ ৰাখি দিলে দেখিব বেয়া লাগিব। সেইকাৰণে মই চিলাইটো খুলি পেলাম এতিয়া, আৰু খুলি পেলাই
ওপৰটোকে এই মাজৰ যিখিনি আছে সেইখিনিয়ে টপ হিচাপে ৰাখিম বুলি ভাবিছোঁ। এতিয়া টেবুলখনৰ ডায়মিটাৰটো বুজিব লাগিব কিমান বহল আছে। টেবুলখনৰ ডায়মিটাৰটো মই 22 ইঞ্চ পালোঁ আৰু মই এতিয়া কাপোৰখনৰ আগটো প্ৰথমে এনেকৈ কাটি দিছোঁ, এইখিনি এৰাই ল'ম কাটি লৈ পেলাই। আৰু 22 ইঞ্চ যিহেতু আছে গতিকে মই 25 ইঞ্চ মান কৰি পেলাই কাপোৰখন কাটি ল'ম, কাৰণ চিলনিত অলপ সোমাব আৰু যিহেতু গোলকৈ কাটিব লাগিব গতিকে অলপ বহাই লৈছোঁ, সেইকাৰণে মিলাই পেলাই কাটিব লাগিব। যিহেতু এতিয়া টেবুলখনত পাৰি মই চাইডটো গোল কিমানখিনি গোলকৈ কাটিব লাগিব সেইটো কলমেৰে অলপ দাগ দি ল'ম আৰু দাগ দি পেলাই সেইটো হিচাপতেই কাটি দিম। যিমানখিনি দাগ দিছোঁ তাৰ পৰা 2 ইঞ্চমান এৰি পেলাইহে মই কাটিছোঁ। টেবুলখনৰ চাইডটোও জুখিলোঁ কিন্তু যিমানটো আহিলে কাপোৰে হয়তো নুজুৰিবগৈ, আচলতে মই চাইডটো কুচকুচকৈ লগাম বুলি ভাবিছিলোঁ কিন্তু কুচ দিবলৈ হয়তো নহ'বগৈ, চিলাই চালেহে আচলতে গম পোৱা যাব কিমানটো জুৰিবগৈ হ'বগৈ নে নহয়গৈ। যিহেতু হাতেৰে চিলাবলৈ অলপ প্ৰব্লেম হয় গতিকে মেচিনত চিলাব লাগিব। মোৰ মেচিন আছে কিন্তু ধূপ জন্ম হোৱা যিহেতু বেছিদিন হোৱা নাই আৰু মোৰ চি চেকশ্যন ডেলিভাৰী হৈছিলে সেইটো কাৰণে মই মেচিনটো চলাবলৈ অলপ প্ৰব্লেম হ'ব কাৰণে প্ৰথমে হাতেৰে কামটো আৰম্ভ কৰিছিলোঁ কিন্তু হাতেৰে কৰাটো সম্ভৱ নহয় গতিকে মইতো মেচিন নচলাওঁ, মই কাপোৰখন মাক দি দিলোঁ চিলাবৰ কাৰণে। এণ্ড হিয়েৰ ইজ দ্য ৰিজাল্ট, টেবুল চাদৰখন হৈ গ'ল চিলোৱা। এইখনেই লেংথটো মই যিমানটো বিচাৰিছিলোঁ সিমানটোৱে আহিলে কিন্তু কাপোৰ কম হোৱাৰ কাৰণে কুচ কম হ'ল, বেছি নাহিলে, দুই এটাহে আহিলে। আৰু তলটো মই চিলাবলৈ মানা কৰিছিলোঁ যিহেতু মই এনেকৈ সূতা উলিয়াই উলিয়াই ৰাখি দিম বুলি ভাবিছিলোঁ, এনেকৈ দেখি ভাল লাগে। আপোনালোকৰ বাৰু ভাল লাগিছেনে? ওপৰটো এনেকৈ দি দিলোঁ, ওপৰফালে কাপোৰটো এনেকৈ, মোৰ কিন্তু ভালেই লাগিছে দেখি, আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। দেখিলেনে কেতিয়াবা ইমান অদৰকাৰী বুলি ভবা বস্তু কিমান কামত আহি যায়। টেবুলখন দেখিবলৈ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব মোক। আৰু এইখিনিতে আপোনালোকক এটা কথা কওঁ, যি দুদিনমান আগতে মই এটা ভিডিঅ' দিছিলোঁ বেবী মাছাজৰ ওপৰত, আচলতে মোৰ এটা ব্লগ দেখি পেলাই এগৰাকী ভিউৱাৰে মোক ৰিকুৱেষ্ট কৰিছিলে সেই ভিডিঅ'টোৰ কাৰণে। আৰু যিহেতু মই জানো কেনেকৈ মাছাজ কৰিব লাগে, জানো মানে কি আৰু যেনেকৈ মই কৰোঁ তেনেকৈ সেইটো হিচাপতে মই দেখালোঁ। আৰু সেই ভিডিঅ'টো দিয়াৰ পাছত আৰু দুটামান ৰিকুৱেষ্ট আহিছে তেনেকৈ বেবী ৰিলেটেড কিবা কিবি দেখাবলৈ। আচলতে মোৰ চেনেলটো বেবী ৰিলেটেড নহয়, মই কুকিং, মোৰ কুকিং চেনেল হয়, মই ৰেচিপি দিওঁ আৰু লগতে ব্লগ দিওঁ আৰু কিছুমান বস্তু মই নিজেও নাজানো আচলতে, সেইটো কাৰণে দেখাবলৈ বা ক'বলৈ অলপ দিগদাৰ হয় কাৰণ ভুলকৈ কোৱাটো উচিত নহয়। সেইকাৰণেই মই আপোনালোকক এটা চেনেলৰ লগত ইণ্ট্ৰডিউচ কৰাব বিচাৰিছোঁ। মোৰ এজনী ভণ্টি আছে, নাম কবিতা, তাই এটা নতুনকৈ চেনেল খুলিছে আৰ্হিছ মম বুলি। তাই বহুত ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকে আৰু বেছিদিন হোৱা নাই অৱশ্যে খোলা, তাই এমাহ দুমাহমান হয়তো হৈছে, একদম ৰিচেণ্টলি খুলিছে কিন্তু খুব ধুনীয়া গ্ৰ' কৰিছে তাই। আৰু তাই তেনেকুৱা বেবী ৰিলেটেড ভিডিঅ'ই দিয়ে বেছিভাগ আৰু খুব ধুনীয়া ধুনীয়াকৈ বনায় আচলতে, ধুনীয়াকৈ কয় কথাবোৰ। আৰু আপোনালোকে যদি ইচ্ছা কৰে তেন্তে তাইৰ লগত সেইখিনি কথা কনচাল্ট কৰিব পাৰিব, মই ডেছক্ৰিপশ্যনত যদি পাৰোঁ তাইৰ চেনেলটোৰ লিংকটো দি দিম যদি পাৰোঁ। আৰু এইটো দি দিছোঁ আপোনালোকক, তাইৰ চেনেলটোৰ নামটো হতি এয়া আৰ্হিছ মম। আপোনালোকে তাইৰ চেনেলত যাব আৰু তাইক ছাপোৰ্ট কৰিব, লগতে তাইৰ লগত যিখিনি আপোনালোকৰ বেবী ৰিলেটেড কুৱেৰি আছে তাইৰ লগত ডিছকাছ কৰিব পাৰিব, তাই হয়তো আপোনালোকক সেইখিনি সমাধান দিব পাৰিব বুলি মই ভাবোঁ। আৰু এটা বস্তু আপোনালোকক আজি দেখাব আছে, মই আচলতে বহুদিনৰ পৰা এটা কাম কৰি আছোঁ, বহুদিন নহয় আচলতে এমাহমান হৈছে চাগে, হয় নহয় আচলতে এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে কৰিছিলোঁ। মোৰ ঘৰত যিখিনি এইবোৰ অৰ্ণামেণ্টেল যিবোৰ প্লাণ্ট আছে সেইবোৰ মই পানীত থৈ থৈ দিছিলোঁ যি থাকিব নাই সেইটো চাবৰ কাৰণে, কিন্তু এসপ্তাহ দুসপ্তাহমান সময় ৰখাৰ পাছত দেখিছোঁ যে প্লাণ্টখিনি বহুত ধুনীয়াকৈ গ্ৰ' কৰিছে আৰু ধুনীয়াকৈ ছাৰ্ভাইভ কৰিবও পাৰিছে সিহঁতি পানীত। তেতিয়া মনতে ভাবিলোঁ যে এখন মানে ইনড'ৰ ৱাটাৰ গাৰ্ডেন এখন বনাওঁ বুলি। আচলতে এইবোৰ কাম কৰি মই খুব ভাল পাওঁ কিন্তু আগতে সময় নাছিলে যিহেতু মই জব কৰি আছিলোঁ, ঘৰত থাকিবলৈ সময় নহয়। এতিয়া ঘৰতে আছোঁ তথাপিও সময় নহয় কাৰণ ধূপ একেবাৰে সৰু হৈ আছে, তাৰ লগত লাগি থাকিবলগীয়া হয়। তাৰ মাজতে সময় উলিয়াই উলিয়াই অকণমান কৰিছোঁ, তাকেই ভাবিছোঁ আপোনালোকক দেখাওঁ। প্ৰথম অৱস্থাত বহুত প্লাণ্ট ৰাখিছিলোঁ মই, এতিয়া অৱশ্যে বহুতখিনি উঠাই দিলোঁ কাৰণ
কিছুমান অলপ গেলি গৈছিলে, সেইখিনি ৰখাৰ পাছত মই ঘৰত যিমান গছ আছে সবৰে কাটি কাটি তেনেকৈ ৰাখি দিছিলোঁ। আচলতে তাৰে কিছুমান ছাৰ্ভাইভ কৰিব নোৱাৰিলে, মৰি গ'ল, গেলি গ'ল কিছুমান, সেইবোৰ পেলাই দিলোঁ উলিয়াই। আৰু কিছুমানৰ ৰুটছ আহি গৈছিলে, আৰু যিবোৰৰ ৰুটছ আহিলে সেইবোৰ মই ৰুই দিলোঁ টাবত বা বাহিৰত মই ৰাখিছোঁ। আৰু এজোপা গছ আছিলে সৰু সৰু ফুল ফুলে, আপোনালোকৰ বহুতৰ ঘৰত হয়তো হ'বই সেইজোপা গছ, মানে সেই ফুল মই এনেই ডাল আনি পেলাই এনেকৈ পানীতে ৰাখি দিছিলোঁ, কিন্তু তাতেই ধুনীয়াকৈ ফুল ফুলি গৈছিলে। মই গছজোপা দেখাম বাৰু আপোনালোকক, মানে দেখি বহুত ভাল লাগিছিলে। কিন্তু ৰিচেণ্টলি মই একেবাৰে মানে যিখিনি আছিলে গোটেইখিনি চাফা কৰি মেলি একেবাৰে কেইজোপামানহে ৰাখিছোঁ আপোনালোকক দেখাবৰ কাৰণে, আৰু মই দেখি খুব ভাল পাওঁ আচলতে। ব'লক তেন্তে আপোনালোককো দেখাওঁগৈ। এইখনেই হৈছে মোৰ মিনি ৱাটাৰ গাৰ্ডেন, ইনডোৰ ৱাটাৰ গাৰ্ডেন, আচলতে একেবাৰে অকণমানি। গছবোৰৰ নামবোৰ সব মই ভালকৈ নাজানো, এইজোপাক হয়তো টাৰ্টল ভাইন বুলি কয় নেকি, মই নেটত এবাৰ চাওঁতে গম পাইছিলোঁ। এইজোপা আচলতে ওলমি যায় কিন্তু ইয়াত বহুত ধুনীয়াকৈ আছে। যি আছে ধুনীয়াকৈ, গছজোপা দেখিবলৈ বহুত ধুনীয়া হয়। আৰু আপোনালোকে নিশ্চয় মন কৰিছে মই ৰাখিছোঁ গ্লাছ বা প্লাষ্টিকৰ বটল, কণ্টেইনাৰ, এইবোৰত আচলতে একদম জিৰ' ইনভেষ্টমেণ্টত মই এইখিনি কৰিছোঁ। একো ইনভেষ্ট কৰাই নাই ইয়াত, ঘৰতে থকা গছৰ পুলি আৰু ব্যৱহাৰ নকৰা কিছুমান সঁজুলি। এজোপা লাকি বেম্বো সবে জানে মোৰ ডাঙৰ গছ আছিলে, ডাঙৰ নহয় বহুত, তাৰ পৰাই মই এনেকৈ কাটি টুকুৰা টুকুৰকৈ তিনিডোখৰ কৰি ইয়াত ৰাখিছোঁ। এইটো লাকি বেম্বো ঘৰত ৰাখিলে এয়াৰ পিউৰিফাই কৰে বুলি কয়, একচুৱেলি লাকি বেম্বো বুলি নহয়, সেউজীয়া যিকোনো গছেই এয়াৰ পিউৰিফায়াৰ কাম কৰে বুলি কয়, গতিকে সেইকাৰণে ৰাখিছোঁ। এইজোপা কি নাম আছিলে মই পাহৰিছোঁ, ইয়াৰে লগৰ কেইবাজোপাও ৰাখিছিলোঁ অৱশ্যে, কিন্তু বাকীকেইজোপা মৰি গ'ল কিয় নাজানো। এইজোপা ধুনীয়া হৈ আছে, আৰু এইজোপা এজোপা ইয়াৰ দেখিছেনে ৰুটছ আহিছে অলপ, এইটো এনেকৈ বাকী কিছুমানতো আহি গৈছিলে। আৰু ইয়াৰে এইজোপাৰ লগৰে হৈছে এগিটা ডালি, এইকেইটা মই যেতিয়া প্ৰথমে থৈছিলোঁ এনেকুৱা অকল ষ্টিক এডাল এডালে আছিলে, ইয়াত একো পাত চাত নাছিলে, কিন্তু এতিয়া ধুনীয়াকৈ পাত আহি গৈছে। এয়া দেখিছেনে বাকীকেইডালতো তেনেকৈ পাত আহিছে, প্ৰথম অৱস্থাত কিন্তু পাত নাছিলে এইকেইডালত। আৰু এইকেইজোপা হৈছে স্নেক প্লাণ্ট, চবেই চিনি পায়ে। এইজোপা কি জানো নাম নাজানো মই, এই ফুলটোৰ কথা কৈছিলোঁ মই, ইয়াত এটা লাগিয়ে আছে এতিয়াও। এই যে দেখিছেনে কলিয়াইছে, এইটো ফুল চুল নথকাতে মই দিছিলোঁ ইয়াত, এইটো কলিয়াইছে, হয়তো ফুলিব চাগে কাইলৈ পৰহিলৈ, মানে এনেকৈ কেইবাজোপাও দিছিলোঁ। এইটো ফুলৰে পিংক কালাৰ আৰু এনেকুৱা য়েল্ল' কালাৰ আছিলে, ইয়াত পানীতে কিন্তু ধুনীয়াকৈ ফুলি গৈছিলে ফুলকেইপাহ, দেখিবলৈ বৰ ধুনীয়া লাগিছিলে। আৰু এয়া এইবোৰ দেখিছেই মই শিলগুটি ঘৰৰ পিছফালে আছিলে, সেইবোৰে উঠাই আনি দি দিছোঁ এনেকৈ। এতিয়া একেবাৰে সীমিতহে আছে, মই প্ৰথম অৱস্থাত যিমানখিনি থৈছিলোঁ তাৰ আধাৰো আধাহে চাগে এতিয়া আছেগৈ, একেবাৰে নাইকিয়া হৈ গ'ল। আৰু এইটো মই ফ্লৰতে থৈছোঁ মাটিতে, এইটো এটা হেৰি হয়, এইটো থাৰ্মকলৰ বক্স হয়, আমাৰ টিভিটো আনোতে টিভিটোৰ লগত আহিছিলে, তাৰ ওপৰতে মই এনেকৈ এখন কাপোৰ দি পেলাই তাতে ৰাখি দিছোঁ। এই জেগাটুকুৰা আচলতে খালী আছিলে মোৰ, বৰ্তমান মই ইয়াত একো ৰখা নাছিলোঁ, আৰু যিহেতু মন গৈ আছিলে যে এখন গাৰ্ডেন বনাম বুলি, ইনডোৰ গাৰ্ডেন বুলি নহয় আচলতে, এইখিনি গাৰ্ডেন বুলি ক'ব নোৱাৰি, আৰু ইনডোৰ প্লাণ্ট এনেকৈ ৰখাৰ ইচ্ছা আছিলে, কিন্তু পানীত ৰাখিম বুলি ভবা নাছিলোঁ, যিহেতু পানী ৰাখি ভাল লাগিছে, এতিয়া ভাল লাগিছে, সেইটো কাৰণে ৰাখি দিছোঁ পানীতে। আৰু এইখিনি মই সাপ্তাহিক চাফা কৰি থাকোঁ,
সপ্তাহের মূরে মূরে পানিখিন সলাই দিও লগতে যিখিনি শিলগুটি আছে শিলগুটিব ধুই দিও ভালকৈ আর যু বাসন রাখিছো গ্লাস বা প্লাস্টিকর বটল এবো মই ধুই দিও আর যুর অল্প প্লাস্টিকর বটল লেতেরা নিচিনা দেখো সব পেলাই সলাই দিও কারণ প্লাস্টিকর বটল ঘরত বহুত থাকে সেইখিনি ইউজ করব পারি। দেখি কেনেকুৱা লাগিছে আপনাদের জানাবসুন মোর গার্ডেনখন মোর কিন্তু দেখি ভাল লাগে আর যুকরা জায়গাত আছে সেই জায়গাটুকুরা বিশেষকে ভাল লাগে কারণ উপর মই বহুত দিনতে আজিপা তিন বছর চারি বছর মান আগতে এই স্টিকারটা লগাইছিল বেম্বু স্টিকারটো আর জায়গাডোখর মানে ঠাই টুকুরার স্টিকারটে সে বড় ধুনকে মিলি গেছে যেন মোৰ অনুভব হয় নাজানো আর আপনাদের কেনেকুৱা দেখিছে মেসেজ করে জানাবসুন কেনেকুৱা লাগিলে মোৰ এই মিনি ইনডোর প্লান্টখিনি আপনাদের আশা করছো ভালে দেখিলে সকলে কেনেকুৱা লাগিছে জানাবলৈ নাপাহৰিব। ভিডিওটো আজি ইমানতে শেষ করো বলে ভাবিছো শেষলৈকে চাই থাকার বাবে বহুত বহুত ধন্যবাদ চাই কেনেকুৱা পালে মোক জানাবলৈ নাপাহৰিব আর যদি ভাল পালে তেন্তে লাইক কমেন্ট শেয়ার আর মোৰ চ্যানেলটোক সাবস্ক্রাইব করে লব লগতে কাখতে থাকা বেল আইকনটো দবাবলৈ নাপাহৰিব আর ৰুমি জাখল বুলি মোৰ যেটো ফেসবুক পেজ আছে তাতো আপোনালোকে মোক ফলো করে লব আর নতুন নতুন ভিডিওলৈ আকৌ আহিম আপোনালোকৰ মাজলৈ আজিলৈ আহিছো তেন্তে নমস্কাৰ।